মই আৰু এটা আপোনাক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপুনি ইতিমধ্যে আমাক জনাইছে যে অৰুণাচলত অৰুণাচলৰ বিভিন্ন জাতি উপজাতিয়ে আপোনাৰ কথা নজনাটো অকণমান স্বাভাৱিক। আপোনাৰ বিভিন্ন কিতাপ আমি জনাত ভাৰতবৰ্ষৰ কিছুমান বিশ্ববিদ্যালয়ত পাঠ্যপুথি হিচাপে প্ৰচলন হৈছে। এতিয়া অৰুণাচলতো ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি স্থাপন হ'ল। এতিয়া ভাৰতবৰ্ষৰ বেলেগ বেলেগ বিশ্ববিদ্যালয়ত যেনেকৈ আপোনাৰ কিতাপ পাঠ্যপুথি হিচাপে প্ৰচলন হৈছে, ৰাজীৱ গান্ধী ইউনিভাৰ্চিটিত ভাষা সাহিত্যৰ যি বিভাগ আছে তাতো আপোনাৰ কিতাপ টেক্সটবুক হিচাপে আছেনে? আছে, হয়। শকতা মানুহ, হয়, শকতা মানুহখন মানে ছ কাটনেৱালা আদমী হিন্দী, হয়, এখন হিন্দী এম এত পঢ়োৱা হয়। আৰু এনেই অসমৰ কোন কোন বিশ্ববিদ্যালয়ত আপোনাৰ? গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় নিশ্চয় আছে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত নাই, খুব সম্ভৱ নাই, কিন্তু ধৰি লওক গুৱাহাটী ইউনিভাৰ্চিটিত আছে। আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে গোটেই উপন্যাস ৰাজি লৈ লৈছে। হয়, এইটো মই ভাবিছোঁ অলপ মানে ল'ৰা ছোৱালীৰ কাৰণে অলপ দিগদাৰ হ'ব গোটেই উপন্যাসখন পঢ়াত। তাৰপাছত মানে এইটো লখিমপুৰ কলেজ, যিটো অট'নমাছ কলেজ, তেওঁলোকে লৈছে সকতা মানুহ, এনেকুৱা কৰি অসমৰ এই দুখন ঠাইত আছে। আপুনি অলপ আগতে আমাৰ আলোচনাত আপুনি এটা কথা উল্লেখ কৰিছে যে বিহালীৰ এটা সংঘৰ্ষ সম্পৰ্কত আপুনি এটা উনুকিয়াইছে। এই সম্পৰ্কে মই আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰোঁ যে মৌন উঠ মুখৰ হৃদয়ত আপুনি দুটা বিভিন্ন জনগোষ্ঠীৰ দুটি যুৱক যুৱতীৰ তেওঁলোকৰ যি প্ৰেমৰ কাহিনী, তাৰ ওপৰত সেইটোৱে হ'ল আপোনাৰ মৌন উঠ মুখৰ হৃদয়ৰ উপজীব্য। আৰু তাত আপুনি উল্লেখ কৰিছে যে দিলীপ শইকীয়া বোলা এগৰাকী ভৈয়ামৰ ব্যক্তি যি ৰাস্তা বনোৱা কামত তাত এগৰাকী ছুপাৰভাইজাৰ হিচাপে আছিলে, তেখেতৰ মধ্যস্থতাত সেই দুটা সম্প্ৰদায়ৰ মাজত এটা বুজাবুজি হৈছিলে আৰু তেওঁলোকৰ যি সম্প্ৰীতি, সেই সম্প্ৰীতিৰ ক্ষেত্ৰত সেই ভৈয়ামৰ মানুহজনে বিশেষ সহায় আগবঢ়াইছিলে, সেইটো আপোনাৰ কিতাপৰ কাহিনীয়ে কয়। এতিয়া মোৰ প্ৰশ্ন হ'ল যে আপুনি সেই কিতাপখনৰ যি কাহিনীভাগ লৈছে, বাস্তৱৰ কোনো ঘটনাৰ ওপৰত ভিত্তি কৰি আপুনি সেই কাহিনীটো গ্ৰহণ কৰিছে নেকি? নাই, সেইখন একেবাৰে ইমেজিনেটিভ। হয়, একেবাৰে ইমেজিনেটিভ। এইটো কথা সঁচা যে যেতিয়া অৰুণাচলত তেতিয়াৰ দিনত নেফা, হয়, 1950s যেতিয়া ভৈয়ামৰ সৈতে সংযোগ কৰিবৰ কাৰণে ৰাস্তা পথ নিৰ্মাণ কৰিবলৈ লৈছিলে, আমি তেতিয়া সৰু আছিলোঁ, তেতিয়া দেখিছিলোঁ আমাৰ মানে এইটো প্ৰত্যেক ঘৰৰ পৰা এজন এজনকৈ মানুহ যাব লাগে, ৰাস্তা বনাবৰ কাৰণে যাব লাগে। তেনেকৈ প্ৰত্যেকখন গাঁৱৰ পৰা মানে ৰাস্তা সহযোগিতা দিছিলে, ৰাস্তা খান্দিবৰ কাৰণে কম্পালচৰি কৰি দিছিলে, তেওঁলোকে যাব মানে তাত ৰাস্তা খান্দিব। তেওঁলোকৰ মুখৰ পৰা শুনিছিলোঁ যে এইটো কিবা কি কয় তাত বেলেগ বেলেগ জনজাতিৰো আহিছে, তেওঁলোকক মানে বেলেগ বেলেগ জনজাতিৰ লগত থাকিবলৈ দিছে, মিলা প্ৰীতি কৰিবলৈ দিছে, সেইটো কথা মই শুনিছিলোঁ। তাৰ সেইটো এটা সৰু মানে কিবা তাৰ ওপৰত বেচ কৰি মই এই উপন্যাসখন লিখিছোঁ। পূৰা ইমেজিনেটিভ, মানে কৰেক্টৰবিলাকো পূৰা ইমেজিনেটিভ, হয়, কাল্পনিক হওক বা কিবা হওক চব কাল্পনিক, তাত কোনো সত্য নাই। সত্য ইমানেই আছে যে সেই সময়ত আমি পৰস্পৰে পৰস্পৰক চিনি পোৱা নাছিলোঁ, চিনি পোৱা দূৰৰ কথা। আমি মানে উপন্যাসখন পঢ়ি গ'লে আপুনি গম পাব মানে, বা পঢ়িছে আপুনি, মানে আমি ইটোৱে সিটোক সন্দেহ কৰোঁ, ইটোৱে সিটোক মানে আমি হাঁহোঁ, তাৰ নিয়ম এনেকুৱা, সিহঁতৰ নিয়ম এনেকুৱা, সিহঁতৰ ৰীতি নীতি এনেকুৱা, আমাৰ ৰীতি নীতি আচল মানে ভাল, ঠিক তেনেকুৱা ধৰণৰ। এতিয়াও সেইটো আছে প্ৰত্যেক মানে জনগোষ্ঠীতেই, জনগোষ্ঠীয়ে ভাৱে আমাৰ ৰীতিটোৱে ভাল। এতিয়া অসমীয়া মানুহ এজনে যদি মানে কোনোবা বেলেগৰ বিয়া বাৰু কৰে, বিয়া বাৰু ৰীতিটো দেখে, সেইটো এটা অদ্ভুত ৰীতি, হয় মানে গ্ৰহণযোগ্য নহয়। ঠিক তেনেকুৱা মানে প্ৰত্যেক বস্তু, আনকি খোৱা বস্তু, খোৱা খাদ্যও মানে বেলেগ বেলেগ, প্ৰত্যেকটো জনজাতিৰ বেলেগ বেলেগ, কাপোৰ কানি বেলেগ বেলেগ। তেওঁলোকে যে মানে এইটো প্ৰথমবাৰ ইটো সিটো সংস্পৰ্শলৈ আহিলে, তাত মই প্ৰেম কাহিনী লৈ আনিছোঁ যে
যেতিয়ালৈকে আপুনি মানে নিজৰ সমাজত কনফাইন থাকে, আপোনাৰ প্ৰেম প্ৰীতি চলিব নিজৰ সমাজৰ লগতহে, নিজৰ সমাজৰ ল'ৰা ছোৱালীৰ মাজতহে প্ৰেম প্ৰীতি চলিব। কিন্তু যেতিয়া মানে মুকলি হয়, মুকলি মানে পৃথিৱী ডাঙৰ মানে পৰিসৰলৈ গুচি গুচি যায়, হয় ডাঙৰ পৰিসৰলৈ যেতিয়া গুচি যাব, আপোনাৰ মনটো আৰু বহল হ'ব, আপোনাৰ প্ৰেম প্ৰীতি আৰু মানে লোকৰ লগত হ'ব, জনসম্পৰ্কটো বাঢ়িব, জনসম্পৰ্ক বাঢ়াৰ লগে লগে মানে সেইটো মানুহৰ মাজত বুজাবুজিৰ ভাৱ এটা আহিব, মানুহৰ মাজত বুজাবুজিৰ ভাৱ এটা আহিব, অ' তেওঁলোকো মানুহ। আগতে ধৰি লওক সকলোৱে ভাবিছিল আমিহে মানুহ, বেলেগ মানুহ নহয়, আমি ভাবোঁ আমিহে মানুহ, যে মানে আপোনাৰ মানে এটা কিবাবিলাক কৰোঁ, বহুতো জনজাতিৰ নিজৰ জনজাতিৰ নামটো দি থৈছে মানুহ, নিজৰ জনজাতিক কয় মানুহ, বাকীবিলাক মানুহ নহয়, মানুহ নহয়। এতিয়া নিচি, নিচি মানে কি মানুহ, বাংনী, বাংনী মানে কি নিচিৰে এটা ভাগ, বাংনী, বাংনী মানে কি মানুহ, তেওঁলোকহে পৃথিৱীত মানুহ, বাকী মানুহ নহয়, তেনেকুৱা এটা ধাৰণা, তেনেকুৱা এটা ধাৰণা আমাৰ। যেতিয়া তেওঁলোকে দেখিলে মানে বেলেগ মানুহো আহিছে, বুজিব ভাবিবলৈ আৰম্ভ কৰে, অ' সেইবিলাকো মানুহ দেখোন, তেওঁলোকৰ মনো মুকলি হ'ল, মুকলি হ'বলৈ ধৰিছে, মানে কিবা হ'ব ধৰিছে, আৰে তেওঁলোকো দেখোন মানুহ, তেওঁলোকৰে দেখোন সিহঁতে দেখোন কান্দে, সিহঁতে দেখোন দুখ পায়, সেই যে বিলাক ভাববিলাক মানে লাহে লাহে তেওঁলোকৰ মনলৈ আহিবলৈ ধৰিছে। এইখিনিতে মই আপোনাক আৰু এখন উপন্যাসৰ যোগেদি সেইটোৱে মানে জনাব বিচাৰিছোঁ, কেনেকৈ মানে মানুহ ইজনে সিজনক মানে বুজি নোপোৱা মানুহ কেনেকৈ মানে একেলগে থাকিলে, এজনে সিজনৰ সংস্পৰ্শলৈ আহিলে কেনেকৈ মানে ইণ্টিগ্ৰেটিভ হৈ যাব পাৰে, তাত নেচাৰ মানে নেচনেল ইণ্টিগ্ৰেশ্যনৰ কথাও আছে, পাহাৰ ভৈয়ামৰ ইণ্টিগ্ৰেশ্যনৰ কথাও আছে। মই এটা আপোনাৰ এই মৌন উঠ মুখৰ হৃদয়ৰ আপুনি যিখিনি কথা ক'লে তাৰ ওপৰত, তাৰ পৰা মই বুজি পাইছোঁ যে আপোনাৰ মনত এটা মনস্তাত্ত্বিকভাৱে আপুনি এটা কথা ভাবিছে, আপোনাৰ মনৰ ভাৱটো এনেকুৱা হ'ব হয় নেকি যে আমি এতিয়া দেখিছোঁ যে আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ ওচৰা ওচৰি দুখন ৰাজ্যৰ মাজত সীমা লৈ পেলাই বিবাদ, বা কোনোবা এটা অঞ্চলৰ মানুহে কৰা খেতি অন্য এটা অঞ্চলৰ মানুহে আহি কাটি লৈ গৈছে তাৰ কাৰণে কাজিয়া, ক'ৰবাত ফুৰিবলৈ যোৱা মানুহৰ মাজত কাজিয়া হৈছে বেলেগ সৰু ঘটনা এটাক লৈ, সেইটোকে এটা বিশাল ৰূপ দিয়া হৈছে। আপুনি দিলীপ শইকীয়া নামৰ চৰিত্ৰটো দি আপুনি এনেকুৱা এটা বুজাব বিচাৰিছে নেকি যে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যবিলাকৰ মাজত সম্প্ৰীতি স্থাপনৰ ক্ষেত্ৰত মূল ভূখণ্ড যিখনৰ পৰা অন্যান্য ৰাজ্যসমূহ পৃথক হৈ গ'ল বিভিন্ন সময়ত বিভিন্ন কাৰণত, যে এইসমূহৰ মাজৰ যিটো সম্প্ৰীতি, সেই সম্প্ৰীতিটো ৰক্ষা কৰাৰ ক্ষেত্ৰত দিলীপ শইকীয়াৰ চৰিত্ৰটো যেনেকুৱা, সেই চৰিত্ৰটোৰ ওপৰত ভিত্তি কৰি মই কৈছোঁ যে অসমীয়া জনসমাজে এই বৃহত্তৰ অঞ্চলৰ সম্প্ৰীতি বা মিলাপ্ৰীতি এইটো ৰক্ষাৰ ক্ষেত্ৰত বিশেষ ভূমিকা লোৱাৰ এটা আপুনি ইংগিত দিব বিচাৰিছে নেকি? আচলতে উপন্যাসখন লিখি থাকোঁতে মই সেইবিলাক কথা ভবা নাছিলোঁ, বহুতে বহুত ধৰণে ইণ্টাৰপ্ৰিটেশ্যন কৰে। দিলীপ শইকীয়াৰ চৰিত্ৰটো এনেকুৱা কৰি আহিলে যে সেই সময়ত ধৰি লওক অৰুণাচলত নেফাৰ মানুহবিলাকক অসমীয়া মানুহবিলাকেহে চিনি পাইছিলে, আমাৰ শিক্ষকসকল আছিলে অসমীয়া, তেওঁলোকৰ ডেডিকেশ্যন এটা আছিলে আমাক আগবঢ়াই লৈ যাব লাগে। তাৰ বিপৰীতে যিবিলাক মানে দূৰৰ পৰা আহে, যেনেকৈ ইউপিৰ ফালৰ পৰা আহে, বিহাৰ ফালৰ পৰা আহে, কেৰেলাৰ ফালৰ পৰা, কেৰেলাৰ ফালৰ পৰা আহে, তেওঁলোকে আমাক বুজি নাপাইছিলে, কাৰণ তেওঁলোক দূৰৰ পৰা আহিছে, তেওঁলোকৰ মতে আমি মানে এটা চেফেজ মানুহ, অসভ্য মানুহ। কিন্তু অসমৰ মানুহবিলাকে সেইটো কথা কেতিয়াও ভবা নাছিলে, কাৰণ অসমৰ লগত আমাৰ আগৰ দিনৰ পৰা মানে এইটো ওচৰ সম্পৰ্কীয় কাৰণে অহা যোৱা আছিলে, আৰু অসমীয়া ভাষাটোৰ ভাষা আছিলে, অসমীয়া মানুহে অসমীয়া ভাষাহে বুজি পাইছিলে, আমি আমাৰ মাজত অসমীয়া ভাষাৰ কথা পাতিছিলোঁ, কাৰণ এটা এটা জনজাতি সিটো জনজাতিৰ ভাষা নাজানিছিলে, সিটো জনজাতি ইটো জনজাতিৰ কথা ক'ব নোৱাৰিছিল, ফলত কি হৈছিলে আমাৰ লিংগুৱা ফ্ৰেংকা আছিলে অসমীয়া। ঠিক তেনেকুৱা মানে দিলীপ শইকীয়াৰ মানে চৰিত্ৰটোৰ এনেকুৱা খাপ খাই উঠে যে তেওঁ মানে
অসমীয়া কাৰণে সেই সময় দুইটা জনগোষ্ঠীৰ কথাবিলাক বেছি মৰম কৰিছিলে, বুজি পাইছিলে, হয়, আৰু তেওঁলোকক যে আগবঢ়াই লৈ যাব লাগে সেই আদৰ্শগত যিটো ধাৰণা ধাৰণা অসমীয়াবিলাকৰ আছিলে, বাকী কাৰণ আছিলে, বাকীবিলাকে মানে আহিছিলে চাকৰি কৰিবলৈ কৰিছিলে, তেওঁলোকৰ মানে আজি সেইটো নোহোৱা কাৰণেতো কিবা হৈ গৈছে, বিভিন্ন সংঘৰ্ষ আহিছে, মানে কিবা আহি গ'ল, আগতে সেইটো মানে সেই কাৰেক্টাৰটো অসমীয়া মানুহৰ সেই সময়ত নেফাত অসমীয়া মানুহবিলাকৰ আমাৰ ছাৰসকলৰ যিবিলাক অফিচাৰ দেখিছিলোঁ, যিবিলাক কিবা কৰিছিলোঁ, তেওঁলোকে আমাক নিজৰ মানুহ বুলি ভাবিছিল, সেই চৰিত্ৰটো দিলীপ শইকীয়াৰ মাধ্যমেদি আপুনি মানে উপস্থাপন হৈছে, ফুটি উঠিছে, এইটো বৰ আপুনি খুব গুৰুত্বপূৰ্ণ কথা। সেই সময়ত মই ইণ্টিগ্ৰেশ্যনৰ কথা ভবা নাই, কিবা কথা ভবা নাই, কিন্তু চৰিত্ৰবিলাক দেখি আমাৰ ছাৰসকলৰ মানে ভূমিকা দেখি সেই ভূমিকাক মানে মই দিলীপ শইকীয়াৰ চৰিত্ৰৰ মাজেদি লৈ আনিছিলোঁ। মই আৰু এটা আপোনাক প্ৰশ্ন কৰিব বিচাৰিছিলোঁ যে আপুনি অৰুণাচল প্ৰদেশ ষ্টেট ছাৰ্ভিচৰ পৰা গৈ আপুনি ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া হিচাপে মনোনীত হৈ আপুনি কামৰ পৰা ইতিমধ্যে অৱসৰ লৈছে, আপুনি এগৰাকী প্ৰশাসনীয় বিষয়া হিচাপে অৱসৰ লৈছে আৰু ইতিমধ্যে আপুনি সাহিত্যিক হিচাপেও প্ৰতিষ্ঠিত, আপুনি আপোনাৰ নিজৰ সন্তুষ্টি কোনটোত যে আপুনি এগৰাকী প্ৰশাসনীয় বিষয়া হিচাপে সমাজত সেৱা কৰাটো আপুনি বেছি আপোনাৰ আনন্দকৰ নে আপুনি লিখক হিচাপে বেছি সন্তুষ্টি লাভ কৰিছে? সাহিত্যিক হিচাপে এজন সমাজৰ কিমান সেৱা কৰিব পাৰে মই ঠিক ধৰিব পৰা নাই। আমি লিখিছোঁ এইটো যদি সমাজৰ সেৱা হয় তেতিয়াহ'লে এইটো ঠিকেই আছে, সমাজৰ সেৱা বুলি মানুহে ধৰে। এজন অফিচাৰ হিচাপে কিন্তু সমাজৰ কাৰণে বহুত কৰিবলগীয়া কাম কৰিব পাৰে, হয়, কিন্তু তাত কেতিয়াবা কাম কৰিও ভাল লাগে, কেতিয়াবা মানে বৰ বেছি ইণ্টাৰফেৰেঞ্চ হয় যিটো মই কৰিব বিচাৰোঁ হৈ নুঠেগৈ, তাত পলিটিকেল ইণ্টাৰফেৰেঞ্চ আহিব, ষ্টুডেণ্ট ইউনিয়নৰ ইণ্টাৰফেৰেঞ্চ আহিব, নানা ঠাইৰ পৰা মানে বিশেষকৈ মানে যেতিয়া ডিষ্ট্ৰিক্টত কাম কৰি আছিলোঁ, কাম কৰি ভাল পাইছিলোঁ, ছেটিছফেকশ্যন হৈছিলোঁ, কাৰণ এজন উপায়ুক্ত হিচাপে বা এজন অতিৰিক্ত উপায়ুক্ত হিচাপে বা তেনেকুৱা ভূমিকাত আপুনি মানে বহুতখিনি কাম কৰিব পাৰে, তাত ইণ্টাৰফেৰেঞ্চ বৰ বেছি নাছিলে সেই সময়ত, মানে সমাজৰ কাৰণে বহুতখিনি কাম কৰিব পাৰে। কিন্তু যেতিয়া ষ্টেট লেভেলত যেতিয়া আহি যায়, উচ্চ পদস্থ কিবাত আহি যায়, মই দেখিছোঁ মানে বহুত ধৰণৰ ইণ্টাৰফেৰেঞ্চ কৰিম বুলি ভবা কাম কৰিব নোৱাৰে, ৰেড টেপিজম বেছি হৈ বেছি হৈ যায়, সেইটো কাৰণে মানে তাত কাম কৰি মানে ছেটিছফেকশ্যন নোহোৱা এটা হৈ গৈছিলে। কিন্তু এটা সমাজৰ এইটো সাহিত্যৰ বাহিৰেও মানে মই কিছুমান কাম আমি সমাজৰ বেলেগ বেলেগ কাম কৰি থাকোঁ, এন জি অ' বহুত এন জি অ'ৰ লগত মোৰ সম্বন্ধ আছে মানে বা তাৰ কিবা জড়িত হৈ আছোঁ। আমি এটা এন জি অ' হিচাপে যিটো কাম কৰিব পাৰিছোঁ এতিয়া, যদিও বা মানে কামখিনি বহুত কম, এজন অফিচাৰ হিচাপে আমি একেটা দিনতে কিমান কাম কৰোঁ, এটা ফাইল ছাইন কৰা মানে একোটা কাম হয়, তাত কিমান যিমান কাম কৰিব পাৰে ইয়াত মানে কোৱান্টিটিটো বহুত কম, তথাপিও মানে ছেটিছফেকশ্যনটো বেছি হয় এইকাৰণে যে এইটো মই মোৰ নিজৰ ফালৰ পৰা কৰিছোঁ, সেইটো মানে চৰকাৰী কৰ্তব্য হিচাপে কৰিছোঁ, দৰমহা দিছে কাৰণে মই কৰিছোঁ, কামটো যদি হৈছেও সেইটো মানে চৰকাৰী কৰ্তব্য হিচাপে কৰিছোঁ, ইয়াত যিটো কৰিছোঁ সেইটো ভলণ্টিয়াৰলি কৰিছোঁ নিজৰ কাৰণে, নিজৰ মনৰ তাৰণাত, গতিকে ইয়াত বেছি ছেটিছফেকশ্যন যদিও বা কাম বহুত কম হয়, মাহটোত এটা মাত্ৰ কাম যদি হয় বা বছৰটোত যদিও এটাই মাত্ৰ কাম কৰিব পাৰোঁ, তথাপিও ছেটিছফেকশ্যন এটা বেছি মানে হয় যেন লাগে। হয় বৰ সুন্দৰ, মানে ভালেই আপুনি মানে বৰ ভাল লাগিছে আপোনাৰ লগত মুকলি আলোচনাত। আমি লাহে লাহে শেষ পৰ্যায়লৈ আহিছোঁ। মই আপোনাক এটা শেষৰ প্ৰশ্ন এটা কৰিব বিচাৰিছোঁ যে আপুনি জোনবাই যিটো কবিতা তাৰ পিছতে আপুনি কেইবাখনো নাটক লিখিছিলে, আৰু আপুনি তেনেকুৱা এখন নাটক লৈ
এবার আপনি বাংলোরত হওয়া ভারতীয় নাট্য সম্মিলনত সেই নাটক আপনি মঞ্চস্থ করেছে। সেই নাটকখন তার শিরোনাম আছিলে সীমান্তর দাবানল। সেই সীমান্তর দাবানল নাটকখন করে আপনি এজন নাট্যকার হিসাবে সুনাম অর্জন করেছিল। আপনি কি পরিস্থিতিত আপনি নাটকর পৰা আহি আপনি উপন্যাসত মনোনিবেশ করলে বা আপনি দাবানল? আসলতে সীমান্তর দাবানল বলে তার কোনো মানে বাঙালোর ড্রামা অনুষ্ঠিত হওয়া নাছিল। হ্যাঁ, সীমান্তর দাবানল মই লিখেছিল। তারপর আর আমার স্যার এজনে আর এখন নাটক লিখেছিল, দুইটা নাটক একেলগ করে নাম দিয়া হল মানে এটো দিয়া ওর তুফান হিন্দিত, আর নাট্যকার হয়ে গেল আমার হেডমাস্টার। আমার নাম উল্লেখ নাই তার, হেডমাস্টারে মানে আমার নাটক দুখন লই তেওঁৰ নামত মানে নাট্যকার হয়ে গেল, তেওঁ চলাই কিবা করলে দুঃখ নিশ্চয় লাগিব। আপনি সেইটোৰ সংক্রান্তত কোনো আপনার প্রতিক্রিয়া সেই সময় প্রকাশ করা নাছিল নেকি? বা মই সৰু লৰা মানে জনাই নাছিল আপুনি নাছিল মানে তেনেকুৱা মানে কৰিব লাগে বুলি? তাৰপিছত নাটক আৰু লিখিবলৈ বাদ দিলো এই কাৰণে যে বমিলা থাকোঁতে আমি নাটক লিখিছিলোঁ, তাত সেই সময়ত বহুত নাটক হৈছিলে। আমাৰ ছাৰসকলে কৈছিলে তুমি যিহেতু মানে কবিতা লিখিব পাৰে তুমি নাটকো লিখি চোৱাচোন, একাংকিকা নাট মানে ইয়াৰ মানে এইটো লোকেল মানে কাহিনী লৈ কিবা লৈ পৰিস্থিতি লৈ আমি মানে নাটকবিলাক কৰিম। তো তেনেকুৱা প্ৰয়োজন বহুতো লিখিছিলোঁ আৰু পঞ্চস্থ হৈছিলে। কটনত যেতিয়া পঢ়িবলৈ আহিলোঁ দেখিলোঁ মোৰ কবিতা পুৰণা ধৰণৰ কবিতা, ছন্দবদ্ধ কবিতা, মোৰ নাটক মানে একেবাৰে এইটো বিশেষ কিবা নাই যেন নহয়, কাৰণ ইয়াত তেতিয়া এক্সপেৰিমেণ্ট চলি আছিলে। মনিরুল হুসেনের বাটার ব্রেকটর নাম কয় কিবাবিলাক কয় মানে মানে এইটো সেইবিলাক নাটকের লগত মোৰ নাটকের তুলনায় নহয়। মই বহুত নিরা হয়ে গেলো, মই মানে মোৰ যিটো কবিতা লিখো সেইটো মানে আউটডেটেড, মই যিবিলাক নাটক লিখো সেইবিলাকও আউটডেটেড। আপনি মানসিকভাবে অল্প মানসিকভাবে মই মানে সঁচা কথা কবলৈ গলে মোৰ মানে মানে সাহিত্যের প্রতি হতাশা নাইকিয়া হয়ে গেল, মোৰ মানে একো নহব আর লেখক হিসাবে। সেইটো কারণে মানে এৰি দিলো। পাছত মানে গদ্য সাহিত্যলৈ আহিলে হঠাৎ মানে গল্প লিখিবলৈ আরম্ভ করলো। এদিন মানে গল্পর কিতাব পড়ি থাকতে বাইদেউ, মই কিতাব পড়ি থাকো, বাইদেউয়ে কলে তুমি কি পড়ি থাকে সদায়, তাত নয় কি বস্তু আছে? মই কলো এইবিলাক কাহিনী হয়, একতা কাহিনী কাহিনী বলে কলে সাধু কথা আর। তো বাইদেউ কলে শুনাবাচন, মই শুনালো, তাই কান্দিবলে আরম্ভ করলে। মই ভাবিলো ময়ও লিখিম, ময়ও কাহিনী লিখিম, গল্প লিখিম, এনেকৈ করে হঠাৎ গল্প লিখা আরম্ভ হল। তারপর উপন্যাস লিখবলে হোমেন বৰগোহাঁই স্যারে কলে, মাতিনি কলে মানে উপন্যাস লাগে মোক মানে নীলাচলত প্রকাশ করবর কারণে। মই লিংজিক লিখিলো, তারপর সোনাম লিখিলো, দুইটা লিখিলো। কিন্তু তেখেতে নীলাচলের মানে আঁতরি যাওয়ার কারণে সেবিলাক মানে দত্ত বৰা এন কোম্পানিত পড়ে থাকলে। কি হল সেই সময়তে মানে মনোরঞ্জন আলোচনী ওলালে পরমজ্যোতি ডেকা স্যারে, তেখেতে মানে এদিন মাতি কলে মানে মোক মানে এইটো মনোরঞ্জনখনও দত্ত বৰা এন কোম্পানি ওলাইছিল, তোমার উপন্যাস মানে আমি ধারাবাহিকভাবে কিবা করিম, কিছুমান চেঞ্জ করবলগা আছে, চেঞ্জ করে তেখেতে কলে লাস্টর চ্যাপ্টার আরো একটা চ্যাপ্টার দিব লাগিব, লাস্টত কিবা দেখাব লাগিব, তোমার মৃত্যুত খতম হয়েছে সোনামর, লাস্টর চ্যাপ্টার এটা মানে যোগ করলো। আজি ভাবিছো মানে সেইখন যোগ নকরা হলে বহুত ভালো হলে। বারু আমি আজি সময়ও আমার নাটনি, আপুনি আপোনাৰ গোটেইকেইখন উপন্যাস বা অন্যান্য সৃষ্টিকৰ্মৰ ভিতৰত আপোনাৰ নিজৰ দৃষ্টিভংগীৰে আপোনাৰ নিজৰ মনত কোনখনক আপুনি উৎকৃষ্ট সাহিত্য বুলি আপুনি ক'ব বিচাৰে? সকতা মানুহখনে মোৰ উৎকৃষ্ট সাহিত্য সৃষ্টি, এইটো অকল মোৰেই ভাষ্য নহয়, এই ভাষ্য বহুতৰ, এই ভাষ্য
সেইখন হিন্দীত অনুবাদ হোৱাৰ পাছত হিন্দীৰ পণ্ডিতবিলাকেও কৈছে, এইটো সমীক্ষা লিখিছে, ভাৰতত মানে যিকেইখন বহুত কম উপন্যাস, শ্ৰেষ্ঠ উপন্যাস ওলাইছে তাৰ ভিতৰত শকতা মানুহ এখন বুলি। গতিকে মানে মই নিজে ভাবোঁ শকতা মানুহখন মোৰ শ্ৰেষ্ঠ সৃষ্টি। আৰু মই লিখিছোঁ, আগতো কৈছোঁ, কিজানি মই আৰু তেনেকুৱা এটা উপন্যাস লিখিব নোৱাৰিম। আমি আজি আপোনাক আমাৰ মাজত পাই অতি আনন্দিত, গৌৰৱান্বিত। আমি আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, সুস্বাস্থ্য কামনা কৰিছোঁ, আৰু আমি শ্ৰোতা দৰ্শক মণ্ডলীক আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ। নমস্কাৰ। নমস্কাৰ।